হে ভগবান, আজি গফুৰৰ প্ৰথম দিনতে কিয় এনেকুৱা দিন কৰি? এইখনটো আজিকালি দুই তিনিদিন বন্ধ হৈ গ'ল, হ'লেও কালেকশ্যন আছে দাদা তাতে। এইখন বাকী ভালেখিনি গাড়ী আছে, ইয়াতে এখন এই আছে টিভিএছ কিবা এখন ষ্টাৰ চিটি। তো এতিয়া আমি গাড়ীখন আজি এণ্টক লৈ ওলাইছোঁ, ইপিনে মা ৰেডি হৈ কিনে ৰখি আছে। আমি এটা বিশেষ কামত গৈ আছোঁ যে কামটো সম্পন্ন হ'লে আৰু ধামাকা ধামাকা তিন চাৰিটা কাম হৈ যাব, গতিকে কামটো ভালকৈ কৰি আহোঁ। অলপ দাদাই গাড়ীখন মুচি দিব, আৰু মোচাৰ কাৰণ আছে, কি কাৰণ আছে ভালকৈ গম পাই যাব, চাই থাকিব ভিডিঅ'টো সেইফালে। আৰু এইফালে মোৰ আগত এটা VIP নাম্বাৰ EX1000, আৰু লগতে নাম্বাৰৰ ফ্ৰেমটো গ'ল্ডেন। তো লাকি মানুহ মানে কি, লাকি মানুহ নহয় ধনী মানুহ। এয়াৰ আহি পালোঁ আমাৰ গন্তব্য স্থান, ইয়াতে আজি গাড়ীখন কাম আছে। আৰু এতিয়া মই আহি পাইছোঁ ইয়াতে, এইটো চাই লওক, ট্ৰু ভেলু পইণ্ট কৃষ্ণা মটৰ্ছ আৰু কালাপাৰা যিটো গোপীনাথ নগৰ বুলি আছে, এইটো ছেকেণ্ড হেণ্ড গাড়ীবিলাক আছে, ছেকেণ্ড হেণ্ড ডিলাৰত আহিছোঁ। আৰু মোৰ এইখন এতিয়া মানে ছেকেণ্ড হেণ্ড কৰিবৰ কাৰণে আহিছোঁ, মোৰ এইখন প্ৰথম ফাৰ্ষ্ট দেন আছে। মা আহি আছে, ডিলটো কৰোঁ, কৰি কিনে মানে বেলেগ অলপ প্লেনিং আছে, চাই লওঁ কিবা গ'লে কিবা আহিব, বেছি আবেগিক হোৱা নাই আৰু। আৰু এইফালে আহি গৈছে আমাৰ লাল চাহ, আৰু এতিয়া আমি বহি আছোঁ ইয়াতে আহি কিনে দোকানত ডিলাৰত। তো ইয়াতে দাদাহঁত আছে, জিন্তু দা আৰু ইন্দ্ৰনাথ দা আছে। আৰু আজি মোৰ বিশেষ কাম এটাত আহিছোঁ, কামটো মানে কি হৈছে, মোৰ এণ্টকখন আজি মই ইয়াতে দি থৈ যাম। এণ্টকখন মই এনে ফাৰ্ষ্ট দেন আছিলে, আজি ছেকেণ্ড হেণ্ড হৈ যাব, যদি কোনোবাই কিনিব বিচাৰে ইয়াৰপৰা কিনিব পাৰিব, আহি যাব। আৰু কিনি কিনে মানে এইখন বেছি বেলেগ কিবা কিবি বহুত প্লেনিং কৰি আছোঁ, প্লেনিংবিলাক লাহে লাহে চব ৰিভিল হৈ থাকিব, চাই দেখক আৰু কি কাম আছে, চব দেখা দেখোঁ এটা তাকে। আৰু ইয়াতে বহুত গাড়ী আছে, গাড়ী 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 এডভান্স মানে অৰ্ডাৰ গাড়ী আছে, পাৰিলে গাড়ী এখনো ল'ম, আৰু নাজানো কি হয় মানে একদম আমাৰ কাম কৰা নাই মানে। আৰু এতিয়া গাড়ীখন মোৰ এণ্টকখনৰ কাম গোটেইখিনি হৈ গ'ল, চাইন মাৰি দিলোঁ, আৰু এণ্টকখন এতিয়া ভিতৰত সোমাই দিছে গাড়ী। এতিয়া এইখন গাড়ী এতিয়া মোৰ নহয় আৰু, এতিয়া মোৰ লগত যোনটো এটা আছে, আৰু যোনটো এটা আৰু ইন্দ্ৰদা মিলিকে যোনে মানে যিজনে চলাই আছে, আৰু গাড়ীবিলাক ইয়াতে দেখিছে কালেকশ্যন। একবাৰ বিক্ৰেতাৰ পৰা অলপমান থুলমূলকৈ দাম চামবিলাক সুধি লওঁ। এইখন RS আছে ন, এইখন এইখন প্ৰাইজিং কিমান আছে? 74,000 ন, 2016 মডেলৰ চাই লওক কণ্ডিশ্যনটো। আৰু ইয়াতে আপোনাৰ 220 আছে এইখন, এইখনটো আজিকালি 220খন বন্ধ হৈ গ'ল, হ'লেও কালেকশ্যন আছে দাদা তাতে। এইখন কিমান? 2018 মডেল 68,000 দাম ধৰা আছে। আৰু এইখন NS আছে 200, এইখন চাই লওক NS আছে, বঢ়িয়া কণ্ডিশ্যন, খালী অলপমান বৰষুণত ধোলা চোলা পৰি আছে। আৰু এইখন কিমান দিয়া আছে? 68 ন। তো আৰু বাকী ভালেখিনি গাড়ী আছে, ইয়াতে এখন এই আছে TVS কিবা এখন ষ্টাৰ চিটি, 12,000-13,000 মান আহিব। তো এইখন 12,000 টকাত আপুনি যদি ধৰক ৰেপিড স্পীডত মাৰিব পাৰে, হিচাপে বঢ়িয়া মাইলেজ পাব। আৰু বহুত কালেকশ্যন আছে, কেতিয়াবা আহিব ইয়ালৈকে, ট্ৰু ভেলু এড্ৰেছটো মই দেখাই দিছোঁ অলৰেডি। আৰু বঢ়িয়া, আৰু এটা কথা, যদি আপোনালোকে যদি গৰম পানী ব্লগছৰ ভিডিঅ' চাই আহ বুলি কয়, স্পেচিয়েল ডিছকাউণ্ট আছে, হয়নে? বঢ়িয়া ডিছকাউণ্ট আছে, আপোনালোকে আহিব আৰু গাড়ীতে চাই যাব কেনেকুৱা লাগে। তো যিহেতু এতিয়া গাড়ী বিহুন মানুহ, গতিকে উবেৰ এখন মাতিছোঁ আহি আছে, 180 টকা ভাড়া হৈছে, গতিকে যাব লাগিব 180 টকা হ'লেও। ঘৰত যাওঁ, গাড়ী আহি গৈছে আমাৰ সোমাইলৰ ভিতৰত। তো এটা মোৰ বাকী লাষ্ট কাম থাকিল, কামটো হৈছে আপোনাৰ এই তাৰপৰা AIG ইঞ্চুৰেঞ্চ কোম্পানীলৈ যাব লাগিব। যাই কিনে ইঞ্চুৰেঞ্চটো আপডেট কৰিব লাগিব, আপডেটটো হোৱা নাছিলে, আপডেটটো কৰি কৰাৰ পিছতে গোটেইখিনি কাম ছাকচেছফুলি হৈ যাব, হেণ্ড অভাৰ হৈ যাব, ট্ৰেঞ্চফাৰ হৈ যাব। আৰু কৈছে ইমান আৰ্জেণ্টলি লাই দিলে কৰিলে হ'ব, গতিকে মই বাকী যিখিনি কাম আছে ইম্পৰ্টেণ্ট সেইখিনি কৰিলোঁ, কৰি উঠি বাকীখিনি কাম কৰি দিলে আহি গৈছোঁ এতিয়া এণ্টকত অংকুৰৰ। আৰু এটা খানা আয়োজন কৰিছোঁ, মাংস লৈ আহোঁ, লেটছ গ' দাদা, আধা কিলো দিয়ক। নাই ঠিকে আছে, কিন্তু তোর গাহরির বাবু কান্দিছে যে, তুমি কি অলকার কথা মন পড়ছে নাকি? আর ইয়ালগতে আমার খানার প্রিপারেশন চলি আছে, আর এখানে আমার রান্ধিনি এটা কুই আছে, খানা আই পাইছে, খাই সব এনে গাইছে, বাঙ্কুর বড়িয়া আছে, ভালকে রুবা দে, হয়ে গেল ভালকে রুবা দে, বড়িয়া কাপড় কিনি তো বাসন কিনি। তো এটা আমার খোয়ালাখিনি কমপ্লিট হয়ে গেল, আর এইফালে আমার সীমান্ত বড়িয়াকে বাসন আছে ভাবি। আৰু যদি আপোনালোকে যদি ক'বা যেনেকৈ হোটেল চোটেলত যদি ল'ৰা ছোৱালী লাগে যে মানে বাচন বাচন ধুব পৰাকৈ আছে, আৰু খালি চেলাই অলপ ভাল দিব, আৰু ডেকৰেশ্যনৰ কথা আছিলে। আৰু মানে কি মানুহ বহুত আছে, কষ্ট কৰি কিছুমানে খাই কিছুমানে সেই কৰে। আৰু এইফালে এটা আছে, কি হৈছি তাৰ বোলে নিচা লাগছে, মাংস খাই কিনে টোপনি মাৰি আছে দে নাকি সীমান্ত? দ্য আৰ্ট এণ্ড দ্য আৰ্টিষ্ট, দ্য আৰ্টিষ্ট মই।
Oke, gari ulah disu garaja pora aro ifene ala ala borohon dia jen feel hoy ase gotike bhoy lagi ase karon gopro karone borohon to ase dusman tate lagi ase mic sailo horo borohon sage problem hobo na lage hole risk na lo sailo risk to lo mane loe ni gelop man he bhagoban aji gopro prothom dinote kiyo enoka din korila borohon to kiyo anila বহুত দুখ পাইছোঁ মই মনত আজি প্ৰথম দিন ভাবিছিলোঁ টেষ্ট টাইপ এটা দি আহোঁ গোপ্ৰটো কেনেকুৱা লাগে টেষ্ট কৰি আহোঁ কিন্তু নাজানো আৰু কি হয় হে ভগৱান ৰক্ষা কৰিবা কালি চাফা কৰিছোঁ এইটো চাই লওক লেকটো একবাৰ এইটো এক্সৰ ষ্টিকাৰ এটা লগাই দিছোঁ প্ৰমোশ্যন নহয় বাৰু এইখিনি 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 এইয়া এতিয়া বঢ়িয়াকৈ বহু আৰু মাদাৰক লৈ যাওঁ তো বিশ্বৰমান আপোনালোক এতিয়া বঢ়িয়াকৈ ওলাই গৈছোঁ ঘৰৰ পৰা মা আৰু মই মা কথাতে অফিচত থম থৈ কিনে মই যাম মোৰ এটা বেংকত যাব লগা আছিল কাম আছে বেংকৰ কামখিনি কৰিব লাগিব কৰি কিনে আজি আকৌ ক'ত যাওঁ নাজানো তই আহি পালোঁ মাৰ অফিচ এইটো মাৰ অফিচ গুৱাহাটী পৌৰ নিগম অফিচ উজান বজাৰ তই ইয়াতে থওঁ থৈ কিনে মই আৰু মোৰ কামখিনি কৰোঁ লেটছ গ' নামা নাহাও যে আকৌ বাই বাই তই মমছক বাই বাই দিলোঁ দি কিনে এতিয়া আকৌ মই যাম এ বি চিলৈকে এ বি চিত আছে আমাৰ টাটা এ আই জি ইঞ্চুৰেঞ্চ কোম্পানী তাতে যাই কিনে মোৰ স্কুটিখনৰ যিখিনি বাকী কাম আছিলে সেই কামটো কৰি লওঁ লেটছ গ' জাষ্ট মই গুৱাহাটী ক্লাবত ৰখিলোঁ ৰখি কিনে টাটা এ আই জিত ফোন কৰিলোঁ নাম্বাৰ এটা আছিলে সিহঁতৰ অফিচৰে এ বি চি অফিচ তাতে ফোন কৰিলোঁ ফোন কৰোঁতে ক'লে যে আপুনি আপুনি ইয়াতে আহিব নালাগে য'ত গাড়ীখন কিনিছিলে তালৈকে যাওক যাই কিনে তাতে কৈ দিলে সিহঁতে কৰি দিব আৰু ফিজ এক্সট্ৰা দিব নালাগে একো গতিকে কথাটো শুনি মোৰো ভাল লাগিল কাৰণ মানে এ বি চিত তাতে গাড়ী চাৰি চোৱাত অলপমান অসুবিধা হয় জেগাটোত গতিকে মই এতিয়া ডিলাৰলৈকে যাওঁ টি ভি এছৰ ডিলাৰত যাই কিনে মোৰ কামখিনি তাতে কৰোঁ আৰু এইফালে মই এতিয়া আহি পাইছোঁ মানিকনগৰ আৰু মানিকনগৰৰ এইটো ৰাস্তাটো নাপাতে লেফ্ট ছাইডে আছে মোৰ এইটো শ্ব'ৰুম কি নাম চাইডত চাভেৰা ইয়াত চাভেৰা শ্ব'ৰুমত আহি পাইছোঁ মই ইয়াতে কিনিছিলোঁ মোৰ স্কুটিখন 3 বছৰ আগতে গাড়ীখন সোমাইটো জেগা আছে নে নাজানো গাড়ীখন থৈ লওঁ থাকি নে কামটো কৰিব লাগিব ইয়াতে থ'ব পাৰিমনে এতিয়া চাভেৰাত আহি পালোঁ আহি কিনে মোৰ যিটো প্ৰব্লেম আছিলে সেইটো মই কৈ দিলোঁ ইয়াতে সিহঁতৰ পৰা মানে কৰি দিম বুলি কৈছে অলপ টাইম লাগিব এসপ্তাহমান লাগে বুলি কৈছে গতিকে লাগক কোনো প্ৰব্লেম নাই কামটো হ'ব লাগে কামটো হৈ গ'লে হৈ যায় এতিয়া এইখিনি কাম এটা টেনশ্যন এটা কমি থাকিল এতিয়া আগলৈকে যাই দিব লেটছ গ' গতিকে গাড়ীখন বেচা কাম হৈ গ'ল আৰু এইফালে মোৰ যিটো ইঞ্চুৰেঞ্চৰ প্ৰব্লেম আছে সেইটো কৰিলোঁ আজি বৰ্তমান এইটো ভিডিঅ' মই ইয়াতে শেষ কৰি আছোঁ আৰু এটা নতুন এটা ভিডিঅ'ত লগ পাম নতুন এটা টপিক লৈ কিনে আৰু যদি কোনোবা চেনেলটো নতুনকৈ চাই আছে ছাবস্ক্ৰাইব কৰি থৈ দিব আৰু যদি ভিডিঅ'টো ভাল লাগিছে লাইক এটা কৰি দিব তো নেক্সট এটা ভিডিঅ'ত লগ পাম তেতিয়ালৈকে বাই বাই তো নতুন গোপ্ৰ ছেটআপটো কেনেকুৱা লাগিল কমেণ্টত জনাব আৰু মই ইমান দিন ধৰি কিনে যে ভিডিঅ'বিলাক যে মানে মটৰ ব্লগিং হোৱা নাছিলে কাৰণ মোৰ গোপ্ৰ নাছিলে নাথাকাৰ কাৰণে মই ভিডিঅ' দিব পৰা নাছিলোঁ মটৰ ব্লগিং কৰি কিনে ছেটআপটো মেইন মাইকটো যদি নাথাকে কথা ক'ব নোৱাৰি তেতিয়াহ'লে মটৰ ব্লগিং কৰি লাভ নাই সেইকাৰণে মই বোলো এনেকৈ আধা ৰাস্তাকৈ কৰি দিয়াতকৈ মই মটৰ ব্লগিং নিদিওঁ তাৰপিছত যিখিনি বস্তু মোৰ হাতত আছে মই ৰিভিউ ভিডিঅ' আনবক্সিং ভিডিঅ' এটামান কৰিলোঁ কিন্তু মই যি দেখিছোঁ মানে মানুহখিনি ৰিভিউ ভিডিঅ' বা আনবক্সিং ভিডিঅ'ত ইণ্টাৰেষ্টেড হোৱা নাই কিমান এটা সেইকাৰণে মই ভাবিছোঁ এতিয়াৰ পৰা আৰু ৰিভিউ বা আনবক্সিং ভিডিঅ'বিলাক আগ নবঢ়াওঁ কিন্তু মোৰ তাতে এতিয়া গোপ্ৰ কিনা আৰু গোপ্ৰ আনবক্সিঙৰ এটা ভিডিঅ' এটা আছে ডেডিকেটেড ভিডিঅ' যদি চাবৰ কাৰণে আপোনালোক ইণ্টাৰেষ্টেড হয় তেতিয়াহ'লে জনাব কমেণ্টত মই সেই ভিডিঅ'টো আপলোড কৰি দিম আৰু যদি সঁহাৰি নাহে তেতিয়াহ'লে আপলোড নকৰোঁ মটৰ ব্লগিঙৰ ভিডিঅ' দি থাকিম গতিকে বাই বাই